নমস্কার মই যশস্বী ভুঁইয়া আজি শেমিম্বাৰ তাত আহিছো তাক লগ পালো নামটো কি আছিল তোমাৰ যশস্বী নে যজ্ঞশ্রী হতা কথা কোৱা যশস্বী মানে ক'ৰবাত মানে মই পাই যজ্ঞশ্রী মই সেইটো কাৰণে নামটো কনফিউজ হৈছে ছোৱালীজনী ইমান মন লগা ছোৱালী মই নামটোৱে মই কনফিউজ হৈ যাওঁ তাৰপিছত আহিলোঁ বহুত কথা পাতিম ষ্টাৰ্টিং কৰিম আৰু মেছেজজনী আজি সময় দিলে মানে ভাবিছে মোৰ সহমতি যে আজি তাই নিজে কৈছিল বা আজি ইণ্টাৰভিউটো দি দিম বুলি এনেকে কৈছে মানে বাৰ লগত কথা হৈ আছিল যে ইণ্টাৰভিউ হ'ব কিন্তু মই শ্বুটিঙৰ আজি কাইলৈ ক'ৰবাত ক'ৰবাত এনেকে টাইমে দিব টাইমে নহয়গে আজি ফাইনেলি মই ফ্ৰী আছিলো সেইকাৰণে বাদ আৰু ছোৱালীজনী মানে ইমানো ডাঙৰ নহয় টিভিত আপোনালোকে যিমান স্ক্ৰীণত মানে আৰু সদায় তাই ডাঙৰ ডাঙৰ কেৰেক্টাৰখিনি কৰি আছে মানে মেচিউৰিটি সেনেকুৱা কেৰেক্টাৰ কৰি আছে তাৰপৰা ইমানো সৰু ছোৱালী হয় আৰু তাই কটনত কৰি আছে যে মানে কলেজৰ পৰা বাহিৰে বাহিৰে আহিছে বেছিলীজনী চ' আজি কথা পাতিম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো দেই তাৰপিছত আৰু খবৰ খাতি কেনেকুৱা খবৰ ভাল খবৰ ভাল আজি বেছি ভাল চালে যে মুখখন চালে গম পায় ন একদম ভাগৰা হৈ আছে মানে হাঁহিটো মানে মোক কণ্ঠৰ পৰা অহা নাই ৰাতিপুৱাই যোৱা বাট এটা দিগদাৰ হল নহয় চাহ অৰ্ডাৰ দিছিলো মানে গাখীৰ চাহ বেছিজনীক মই সোধা নহল তাই চাহ খায় তাই বোলে গাখীৰ চাহ নাখায় এতিয়া আকৌ গ্ৰীণ টি আনিব দিছো গাখীৰ নোখোৱা তুমি গাখীৰ খাওঁ কিন্তু মই গাখীৰ চাহ নাখাওঁ কি কথা কোৱা এতিয়া মই মাতিম দিয়ে প্ৰেক্টিচ কৰাব লাগিব কি হয় নাখায় মোৰ লাল চাহে খাওঁ চাহ মই নেখাওঁ খুব কম খাওঁ হয় নেকি ভাল লাগিছে মই যে গাখীৰ চাহ খাইছো আমাৰ পানী খাই আছে এনেকুৱা কি খবৰ ভালনে আপোনালোকৰ কি খবৰ আপোনালোকৰ সকলো আশা কৰিছে সকলো ভালেই আছে চলি আছে অকণমান মানে টেকনিকেল প্ৰব্লেম আমাৰ হৈ আছে কি কৰিব মানে মোৰ মোবাইলৰ স্পেচ নোহোৱা হৈ গৈছে লাজ লগা কথা হৈছে আৰু তুমি বৰ হৈছা নেকি নাই নাই একদম নাই মই খালি অকণমান সেই টায়াৰ্ডনেছটো চাগে দেখি আছে দেখিছে বিৰাট ভাগৰ লাগিছে বাট চিন্তিত আৰু চলি যাব বেছি টাইম নাই আৰু বাট এইখিনিতে মই এই আমাৰ নতুন এখন ৰেষ্টুৰেণ্ট খুলিছে মানে কেফে ৰেষ্টুৰেণ্ট হয় চ' এইখনৰ ডিজাইনটো চাইছোঁ ইমান ধুনীয়া লাগিছে বিৰাট ধুনীয়াকৈ বনাইছে নতুনকৈ বনাইছে আপোনালোকে আহিব পাৰে আৰু আমাৰ বাইদেউ আছে ইয়াত চ' আমি এতিয়া কথা পাতি আছোঁ আপোনালোকে চাই থাকোঁ চাই উপায় নাই মানে এইবিলাক চলি থাকে ন কেনেকুৱা লাগিল কোৱা এতিয়া বহুত ভাল লাগিলে আজি শ্বেমিম্বাৰ লগত আমি কথা পাতিলোঁ ইণ্টাৰভিউ যেন লগাই নাই কথাহে পাতিলোঁ ধুনীয়াকৈ একদম দুই বন্ধু মিলি একদম বা ভনী লগ লাগি চ' আৰু তুমিও আহিলা তোমাক বহুত বহুত ধন্যবাদ আৰু তাই একো নাখায় বোলে অকল চাহ গ্ৰীণ টি খাইছিলে একো নাখায় এতিয়া মই কি কৰিম মই মোৰ ৰুমত বোলা নাই তাই নাযায় ঠিক আছে তোমাক বহুত ভাল লাগিল দেই আৰু আগুৱাই যোৱা ভাল কাম কৰা আৰু লগ পাম ঠিক আছে একদম অ'কে